আপোনালোকসকলে ফেসবুক ব্যৱহাৰ কৰে আজি আপোনালোকৰ মই দুটা ফেসবুক টিক্স লৈ আহিছোঁ প্ৰথম টিক্সটো জৰিয়তে আপোনালোকে আপোনালোকৰ ফেসবুক প্ৰফাইলত ফলোৱাৰ্ছ অপচনটো ইনেবল কৰিব পাৰিব আৰু ছেকেণ্ড টিক্সটো জৰিয়তে আপোনালোকে ফেসবুক প্ৰফাইলটো বহুত এট্ৰেক্টিভ কৰিব পাৰিব সকলোখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব নমস্কাৰ বন্ধুসকল মই নবকিশোৰ শইকীয়া আৰু আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেল টেক হেল্পলৈ এতিয়া বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকে বহুতে চাগে কিছুমান চেলিব্ৰিটি বা কিছুমান মানুহৰ ফেচবুকত ফলোৱাৰ অপশ্যনটো দেখা পায় আপোনালোকে আপোনালোকৰ নিজৰ প্ৰফাইলতো সেই ফলো অপশ্যনটো দেখাব পাৰিব সেইটো কৰিবলৈ প্ৰথমতে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যিটো প্ৰফাইলত আছে থ্ৰী ডট সেইটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব স্ক্ৰল কৰি যিটো আপোনালোকে ছেটিংছ অপশ্যন পাব সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপোনালোকে যিটো প্ৰাইভেচি ছেটিংছ দেখা পাইছে সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এইবিলাক অপশ্যন দেখা হ'ব তাৰপিছত আপোনালোকে যিটো দেখা পাইছে হু কেন চেণ্ড ইউ ফ্ৰেণ্ড ৰিকুৱেষ্ট সেইটোত আপোনালোকে ফ্ৰেণ্ডছ অফ ফ্ৰেণ্ডছ কৰি দিব তাৰপিছত আপোনালোকৰ বেক যাব বেক গৈ আপোনালোকে ছেকেণ্ডটোত পাব্লিক পোষ্ট যিটো দেখা পাইছে সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ কিছুমান অপশ্যন দেখা পাব এইখিনি কিছুমান ফ্ৰেণ্ডছ হৈ থাকিব আপোনালোকে এই সকলোখিনি পাব্লিক কৰি দিব পাব্লিক গৈ আপোনালোকে ডান কৰি দিব ডান কৰি আপোনালোকে প্ৰফাইললৈ আকৌ গুচি যাব চিম্পলি এইকেইটা টিক্স ফ'ল' কৰাৰ পিছতে আপোনালোকৰ ফেচবুক ফ'ল' অপশ্যনটো দেখাই দিব যদি নেদেখায় আপোনালোকে এইটো ইডিট কৰিব লাগিব আপোনালোকে ৰিফ্ৰেচ কৰি দিলে দেখা হ'ব যদি দেখা নাপায় তেতিয়া আপোনালোকে এইটো পাব্লিক ডিটেইলছটো ইডিট কৰিব লাগিব ইডিট কৰিবলৈ তললৈ দেখা পাইছে ইডিট পাব্লিক ডিটেইলছ সেইটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে যিটো ইনট্ৰত ইডিট দেখিছে সেইটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব তললৈ স্ক্ৰল কৰাৰ পিছত আপোনালোকে ফ'ল' অপশ্যনটো সেইটো আনটিক হৈ থাকিব সেইটো আপোনালোকে টিক কৰি ছেভ কৰি দিব সেইটো ছেভ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফেচবুক প্ৰফাইলত ফ'ল'ড অপশ্যনটো দেখাই দিব আপোনালোকে ৰিফ্ৰেছ কৰি দিব তাৰপিছতে ফ'ল'ড অপশ্যনটো দেখা পাইছে ছেকেণ্ড টিক্সটোৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ফেচবুক প্ৰফাইলটো বহুতো এট্ৰেক্টিভ কৰিব পাৰিব এট্ৰেক্টিভ মানে আপোনালোকৰ যিটো ফেচবুক প্ৰফাইল তাৰ ওপৰতে এটা গান দেখা হ'ব আপোনাৰ যদি ফেচবুক প্ৰফাইলটো কোনোবা ভিউৱাৰ আহে তেতিয়া সেই আপোনালোকে ফেচবুক প্ৰফাইলটোত সেইটো ক্লিক কৰিলে ওপৰতে এটা গান দেখা হ'ব সেইটো কৰিবলৈ আপোনালোকে কি কৰিব লাগিব যিটো পোষ্ট দেখা পায় তাৰ তললৈ আহিব স্ক্ৰল কৰি আপোনালোকে যিটো দেখা পাইছে মিউজিক সেই মিউজিকটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এইটো এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব তাৰপিছত আপোনালোকে যিটো ওপৰত দেখা পাব এড ছং সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে বহুতো ছং আহিব আৰু ওপৰত আপোনালোকে চাৰ্চ কৰি ল'বও পাৰে ইয়াতে মই এটা ছং আপোনালোকক এড কৰি দেখাই দিছোঁ এই ছংটো মোৰ প্ৰফাইলৰ ওপৰত এড কৰিম সেইটো এড কৰিবলৈ আপোনালোকে চিম্পলি এডটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখা পাইছে ছং হেজ বিন এডেড তাৰপিছত আপোনালোকে যিটো থ্ৰী ডট অপশ্যন পাব সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে পিন টু দ্য টপ অফ প্ৰফাইল সেইটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাইছে যে মই সেইটো ক্লিক কৰাৰ লগে লগে এইটো ছংটো ওপৰত গুচি গৈছে বন্ধুসকল আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব কিয়নো মই এনেকুৱা ধৰণৰ টেকন'লজি ৰিলেটেড ভিডিঅ' এই চেনেলটোত দি থাকোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই